তাত দেখাইছে ডিউ টু কমিউনিটি গাইডলাইন্স ট্যাক্স অর কপিরাইট ইস্যুস ইউ ক্যানট লাইভ স্ট্রিম এট দিস টাইম। তো মই বহুত কেবাৰ ট্রাই কৰিলোঁ, সেইটোকে দেখাইছে। ইয়াৰ স্ক্রিনত চাওক, মই আপোনালোকক দেখুৱাই দিছোঁ কি প্ৰব্লেম দিছে, কিয় এইটো এনেকুৱা আহিছে মই গম পোৱা নাই। মই ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ, সম্ভৱ মোতকৈ বহুত বহুত জনা ইউটিউবাৰ আছে, ইউটিউবাৰ ভিডিঅ' বনাই আছে, তেওঁলোকে হয়তো গম পালে মোক নিশ্চয় হয়তো সহায় কৰিব বুলিয়েই এইটো ভিডিঅ' বনাই দিওঁ। সকলোকে মোৰ ইউটিউব চেনেল শিখা ফুকনলৈ পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আৰু আজি এই ভিডিঅ'টো বিশেষ তেনেকুৱা ধৰণৰ একো নাই, মোৰ এটাৰ প্ৰব্লেমক লৈ মই এইটো ভিডিঅ' বনাইছোঁ। যদি আপোনালোকে পাৰে প্লিজ মোক সহায় কৰিব, কমেণ্ট কৰি জনাব কি হৈছে কি নাই হোৱা। মই তেনেকৈ ঠিক ধৰিব পৰা নাই, কৈ দিছোঁ মোৰ প্ৰব্লেমটো কথা। মোৰ যোনটো লাইভ ষ্ট্ৰীম সেইটো ইনেবল হৈছিলে হা কেইদিনমান, বহুত মানে কমিউনিটিৰ টেপটো যেতিয়া আহিছিলে তাৰ পাছতেই মোৰ লাহেকৈ লাইভ ষ্ট্ৰীম ইনেবল হৈ গ'ল। কিন্তু মই কালি মানে আজি হৈছে 18 তাৰিখ, কালি মই 17 আগষ্টত মই লাইভত আহিছিলোঁ ৰাতিপুৱা কমেও 8:30-9 বজাত। প্ৰথম দুবাৰ আহিছিলোঁ, কোনেও নহা দেখি মই কাট কৰি দিলোঁ। তাৰপৰা থাৰ্ড টাইমত আহিছিলোঁ, সেই টাইমটোত কোনেও তেনেকৈ মোৰ মাতটো নুশুনিলে, বহুত কেইজন আহিছিলে আৰু বহুতেই কমেণ্ট কৰিছিলে। মই বহুত চেষ্টা কৰিছিলোঁ যিহেতু মই প্ৰথম লাইভত গৈছোঁ, সেইকাৰণে ভালকৈ নাজানিলোঁ। তাৰপৰা সেইটো কাট কৰি দিলোঁ। ফ'ৰ্থ টাইমত মোৰ মাতটো মই উলিয়াব পাৰিলোঁ বাৰু, মিউট হৈ আছিলে, মিউটটো খুলিলোঁ। আৰু বাকী তাৰপৰা কৈছে তেনেকৈ তোমাৰ যোনটো লাইভ আহিছিলে অথনি, তো লাইভত মাত অহা নাছিলে। তাৰপাছত মই পাছত আকৌ পিছবেলাৰ সময়ত মই ট্ৰাই কৰিছিলোঁ। তাৰপৰা মোৰ যোনটো লাইভ ষ্ট্ৰীম মই তাত গৈছিলোঁ, তাত দেখুৱাইছে ডিউ টু কমিউনিটি গাইডলাইন্স ট্ৰেক্স অৰ কপিৰাইট ইছ্যুজ ইউ কেনট লাইভ ষ্ট্ৰীম এট দিছ টাইম। তো মই বহুত কেইবাৰ ট্ৰাই কৰিলোঁ, সেইটোকে দেখুৱাইছে। ইয়াৰ স্ক্ৰীনত চাওক, মই আপোনালোকক দেখুৱাই দিছোঁ কি প্ৰব্লেম দিছে, কিয় এইটো এনেকুৱা আহিছে মই গম পোৱা নাই। মই ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ, সম্ভৱ মোতকৈ বহুত বহুত জনা ইউটিউবাৰ আছে, ইউটিউবাৰ ভিডিঅ' বনাই আছে, তেওঁলোকে হয়তো গম পালে মোক নিশ্চয় হয়তো সহায় কৰিব বুলিয়েই এইটো ভিডিঅ' বনাই দিলোঁ। আৰু চাওকচোন এইটো বাৰে প্ৰতি মই এইটো লাইভটোত আহিব চেষ্টা কৰিছোঁ নাই, যেনেকৈ টাইটল থাম্বনেইল দিবলৈ আহে, নেক্সট টাইটল দি নেক্সট কৰিবলৈ আহে, থাম্বনেইল দিবলৈ আহে, তেনেকৈ অহা নাই মোৰ ডাইৰেক্ট এইটো ডিউ টু কমিউনিটি গাইডলাইন্স ট্ৰেক অৰ কপিৰাইট ইছ্যুজ ইউ কেনট লাইভ ষ্ট্ৰীম এট দিছ টাইম, সেইটোকে দেখুৱাইছে। বাৰে প্ৰতি মই কিছুমান টেকনিকেল ভিডিঅ' চালোঁ, টেকনিকেল ভিডিঅ'ত তেনেকৈ ইমান সঠিককৈ গম নাপালোঁ। কিছুমানে কৈছে 90 ডেইজৰ পাছত এইটো উঠি যাব, যদি আপোনালোকে জানে এইটোৰ বিষয়ে কিবা প্লিজ মোক আপোনালোকে কমেণ্ট কৰি জনাব। অলপ আৰু চিন্তিত হৈছোঁ কিয় এইটো হৈছে, ভাবিছিলোঁ আৰু চবৰে যাৰ যাৰ ইউটিউব চেনেল আছে সকলোৰে ইচ্ছা নহয় জানো কেতিয়াকে 1K হ'ব, কমিউনিটি টেপ আহিব, লাইভ ষ্ট্ৰীম আহিব। তো মোৰ বহুত বেছি ভাল লাগিছে কমিউনিটি টেপটো অহাত, লাইভ ষ্ট্ৰীমটো ইনেবল হোৱাত। কিন্তু এতিয়া ডিচেবল হৈ গ'ল, কিয় সেইটো মই সঠিককৈ গম পোৱা নাই কি হৈছে, মই কিবা ভুল কৰিলোঁ নেকি। তো মইতো তেনেকৈ ভুল একো কৰা নাই, জাষ্ট মই যোনকেইটা মই লাইভত আহিছিলোঁ কাট কৰি দিলোঁ, 4 বাৰমান আহিছিলোঁ। তাৰপৰা সেইটোৱে প্ৰব্লেম আৰু, কি হৈছে কি নাই হোৱা একো গম পোৱা নাই। যদি আপোনালোকে জানে এইটোৰ ওপৰত প্লিজ মোক কমেণ্ট কৰি জনাব।